राज्य जुरी आरम्भ হৈছে ভোগালিক আদৰৰ প্ৰস্তুতি আৰু লাৰু পিঠা দৈ চিৰা লগতে ভেলাঘৰ মেজি আদি প্ৰস্তুতত ব্যস্ত ৰাজ্যবাসী পিছপৰি ৰোৱা নাই মহানগৰবাসী গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীৰ সমীপত ভোগালীৰ আয়োজনেৰে মেলা অনুষ্ঠিত হৈছে প্ৰতি বছৰে অনুষ্ঠিত হোৱা এই মেলাত গ্ৰাহকৰ চাহিদা এই বৰ্ষত যথেষ্ট দেখিবলৈ পোৱা গৈছে এই মেলাত উপলব্ধ হৈছে লাৰু পিঠা দৈ চিৰা ক্ৰিমকে ধৰি তাঁতশালত বোৱা চাদৰ মেখেলা লগতে বিভিন্ন সুস্বাদু খাদ্য আহিছো আমি গাখীৰ লৈছো জলপান তেনেকৈ কৰি পেলাই এবাৰ বিহু ঠিকে গৈছে মোৰ আমি বৰ ভাল নহয় কাৰণ ইমান কৰোণা হৈ গৈছে হয় নে অৱস্থা মানুহৰ ইমান ভাল নহয় আৰু ঠিক দাম ভৰি এইবোৰ গাই অলপ বেছি পাইছোঁ এবাৰ ৰসগোল্লা অকণমান বেছি হৈছে যোৱাবাৰতকৈ দৈ কিম দৈটো 500 টকা কৈছে গাখীৰ হেৰি দৈ 2 টকা বাঢ়িছে অলপ আগতকৈ বাঢ়িছে অলপ আমাৰ চিৰা কিছু পিঠা লাড়ু ঘিলা পিঠা তেল পিঠা চব বন ঘৰতে নিজেই বনাইছোঁ আমি নিজেই গ্ৰাহক এবাৰ অলপমান পাতল কৰোণা এইবোৰ প্ৰতি বছৰে আমি প্ৰতি বছৰে দোকান দিওঁ আমাৰ ইয়াত দোকান দিয়া আপোনাৰ 11 বছৰে হ'ল দামবোৰ একে ৰেটবোৰে আছে নাই সেনেকৈ বৃদ্ধি একো হোৱা নাই কাৰণ মানুহৰ খুব অসুবিধাও গ'ল কৰোণা হৈ উঠিছে মাত্ৰ এইবোৰ বিক্ৰী হৈছে নোহোৱা নহয় অলপ চলপ বিক্ৰী হৈছে তাকে বিহু শুভেচ্ছা থাকিলে নুনি কটন আছে মিচিং ডিজাইনৰ মিচিঙৰ গেৰ ডিজাইনো আছে গামোচা মোটামুটি আৰু বেছি এটা খুব এটা ভাল নহয় মানে দাম ধৰক নুনি কটনৰ 2700 আৰু কটন নুনি এইবিলাকৰ 2500-2600 এনেকৈ মানে ঘৰ মোৰ ঘৰত শাল আছে হয় বোৱনী ঘৰৰ শালত কেমেৰা পাৰ্চন টিকেন দাসৰ সৈতে কাবেৰী চৌধুৰী ৰিপৰ্ট ৰেডছ টাইম